পাব্লিক সাৰ্ভিচ কমিশ্যনে নিজৰ মেইনছ লেভেলৰ যি পৰীক্ষা হৈছিলে, যি পৰীক্ষা পাতিছিলে চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যন মেইনছ, তাৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিছে দুদিনৰ আগতে। যথেষ্ট এক্সপিৰিয়েণ্টে ক্লিয়াৰ কৰিছে, যথেষ্ট মোৰ পাৰ্চনেল চিনাকি, মই PSIৰ অপশ্যনেলেই হওক বা জেনেৰেল ষ্টাডিজৰ মাধ্যমেৰে হওক লুচেণ্ট আইএছত পাৰ্চনেলি লগ পাইছিলোঁ বহুতৰ লগত। আই ৱাজ ৰিয়েলি হোপফুল ফৰ মেনি অফ দেম, যথেষ্টই ক্লিয়াৰ কৰিছে। আই এম ৰিয়েলি হেপী ফৰ দেম, হাৰ্টি কংগ্ৰেচুলেশ্যনছ টু দ'জ দেট হেভ ক্লিয়াৰ। আৰু যিসকলে ক্লিয়াৰ কৰা নাই তেওঁলোকে এতিয়া ইন্ট্ৰস্পেকশ্যন কৰাৰ সময়, অলপ সৰু সুৰা ক'ৰবাত হয়তো ভুল ৰৈ গৈছে, অলপ কিবা কিবি ইম্প্ৰুভমেণ্টৰ পচিবিলিটি আছে, সেইখিনি আমি এতিয়া চাব লাগে। তাৰ কাৰণে আমি আহিম, আই উইল বি ডুইং ছেপাৰেট ভিডিঅ'জ, আই উইল বি ডুইং ছেপাৰেট কাউন্সেলিং ছেশ্যনছ, ইণ্টাৰেকশ্যন ছেশ্যনছ উইথ all of those who unfortunately could not make it to the interviews. বাট যিসকলে ইণ্টাৰভিউলৈকে গৈ পাইছে তেওঁলোকৰ কাৰণে কিছুমান ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আজি এই ভিডিঅ'টোত ডিছকাছ কৰিবলৈ ওলাইছোঁ। এতিয়াও শেষ হোৱা নাই, বেটেল ইজ নট য়েট অভাৰ। ষ্টিল আমি দেখিবলৈ পাওঁ যে মেইনছ আৰু ইণ্টাৰভিউৰ মাজত যিটো ৰেচিঅ' থাকে 2:1 বা 3:1 ৰেচিঅ' থাকে। তিনিজনক যদি মাতে ইণ্টাৰভিউলৈ, এজনেহে ক্লিয়াৰ কৰাৰ সম্ভাৱনা থাকে বা ইনফেক্ট কৰি আহিছে প্ৰিভিয়াছ গোটেই বছৰবিলাকত। চ' দ্য বেটেল ইজ ষ্টিল নট অভাৰ। ওৱান অফ দ্য মষ্ট এচেঞ্চিয়েল পাৰ্ট অফ দি বেটেল ইজ ষ্টিল লেফ্ট। ইণ্টাৰভিউৰ কাৰণে আমি নিজকে খুব ষ্ট্ৰেটেজিকেলি প্ৰিপেয়াৰ কৰিব লাগিব। এজ আই হেভ অলৱেজ বিন ছেইং ডেট এভৰি পাৰ্ট অফ দিছ এক্সামিনেশ্যন is a lifetime goal, is a strategy. So you have to have a specific strategy for interview also. ইণ্টাৰভিউত আগতে আমি ষ্ট্ৰেটেজি বনোৱাৰ আগতে আমি জানিব লাগিব যে ইণ্টাৰভিউ লেভেলৰ পৰীক্ষাটোত একচুৱেলি আমাৰ পৰা কি বিচাৰিছে, হোৱাট ইজ দি ডিমাণ্ড অফ দি এক্সামিনেশ্যন। নট জাষ্ট ইণ্টাৰভিউ, এভৰি এক্সামিনেশ্যন when you are appearing for any examination, you have to know what is the demand of that particular examination that you are going to write. So ইণ্টাৰভিউ লেভেলত যিটো বস্তু ডিমাণ্ড কৰে, আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু যিটো ডিমাণ্ড কৰে সেইটো হৈছে পাৰ্চনেলিটি। Your personality is the biggest demand in an interview because you are knowledgeable. যথেষ্ট বস্তু তোমালোকে জানা, তাত কোনো there is no denying about the fact that you know things. মেইনছ পৰীক্ষাটো যিহেতু ক্লিয়াৰ কৰিছা, you have studied rigorously, you do have ample amount of knowledge, there is no denying to that particular fact. knowledge লাগিব, ইণ্টাৰভিউ লেভেলতো knowledge লাগিব, কিন্তু most importantly ইণ্টাৰভিউ লেভেলত লাগিব personality, your convincing capability. How are you going to convince the examiner in the 20 minutes, 30 minutes or 40 minutes, whatever time is provided to you. তুমি যে বস্তুবোৰ নাজানা তাৰ কথা নহয়, কিন্তু how you are going to convince it, how your personality is going to convince the examiners is what is important in this particular exam. কেনেকৈ প্ৰিপেয়াৰ কৰিম আমি ইণ্টাৰভিউৰ কাৰণে? So there can be n number of questions that can be asked to you in interview. There can be 20 questions which can be asked to you, যাৰ ভিতৰত 18 questions you do not know answer. or এনেকুৱা হ'ব পাৰে যে 20টা কুৱেশ্যন তোমাক সুধিছে, যাৰ ভিতৰত 19টা কুৱেশ্যনৰ তুমি আনচাৰ জানা, অকল এটা নাজানা। কিন্তু how you are going to convince the examiner about your skill, about the fact that you deserve this particular job. So কিছুমান specific sphereত প্ৰিপেৰেশ্যন কৰিব লাগিব for interview. Most important sphere that you are going to prepare for your interview is your personal information. পাৰ্চনেল ইনফৰ্মেশ্যনৰ এটা ভাল ডেটাবেছ, এটা ভাল প্ৰেজেণ্টেবল কিছুমান আনচাৰ পাৰ্চনেল ইনফৰ্মেশ্যন ৰিগাৰ্ডিং বনাব লাগিব। ফৰ এক্সাম্পল ইউৰ পজিশ্যনেলিটি ইন দি ছ'চাইটি, তোমাৰ ক'ত ঘৰ, তুমি কি এডুকেশ্যন বেকগ্ৰাউণ্ডৰ পৰা আহিছা, ইয়াৰ আগতে ক'ৰবাত চাকৰি কৰি আছিলা নেকি, কি ডিপাৰ্টমেণ্টত চাকৰি কৰি আছিলা, কেনেকুৱা ধৰণৰ চেলেঞ্জেছবিলাক ফেচ কৰিছিলা, জীৱনত এতিয়ালৈকে কি পঢ়া শুনা কৰিলা, BA কৰিলা নে MA কৰিলা নে MSc কৰিলা নে MPhil PhD কি কৰিলা, ইউৰ পাৰ্চনেল লেভেল অফ ইনফৰ্মেশ্যন। পাৰ্চনেল লেভেলত তোমাৰ ক'ত ঘৰ, ধেমাজিত ঘৰ নে তিনিচুকীয়াত ঘৰ নে যোৰহাটত ঘৰ নে নলবাৰীত ঘৰ, সেই পাৰ্টিকুলাৰ জেগাডোখৰৰ লগত ৰিলেটেড কি কি সমস্যা আছে, কি কি কুৱেশ্যনছ, কি কি প্ৰব্লেম হ'ব পাৰে। ধেমাজিত হ'লে বানপানীৰ সমস্যা থাকিব পাৰে, তিনিচুকীয়া বা অন্যান্য জেগাত হ'লে তোমাৰ ইনফ্লাক্সৰ প্ৰব্লেমৰ কুৱেশ্যনৰ কথা থাকিব পাৰে। চ' এই পাৰ্চনেল ডেটাবেছ এমাউণ্টত এটা ভাল ইনফৰ্মেশ্যন কালেক্ট কৰিব লাগিব আমি ইণ্টাৰভিউৰ কাৰণে, আৰু কিছুমান স্পেচিয়েল ডেডিকেটেড কুৱেশ্যনৰ আনচাৰ আমি প্ৰিপেয়াৰ কৰিব লাগিব ফৰ দিছ পাৰ্টিকুলাৰ পাৰ্ট অফ দ্য থিং। দেট ইজ ওৱান। Second কি হৈছে, second we have to be very very aware and very very strong about the optional subject that we are taking. যিজনে জিঅ'গ্ৰাফী অপশ্যনেল লৈছে তেওঁক যে কিবা এটা কেমিষ্ট্ৰিৰ বিষয়ে কুৱেশ্যন সুধিব তাৰ সম্ভাৱনা একেবাৰে নীল বুলি আমি ক'ব পাৰোঁ। আৰু যিবিলাক PSR অপশ্যনেলৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে ইট ইজ ভেৰি ভেৰি ট্ৰিকি, ইট ইজ ভেৰি ভেৰি চেলেঞ্জিং, বিকজ মেক্সিমাম এনি এমাউণ্ট অফ কুৱেশ্যন কেন বি আস্কড ফ্ৰম PSR অপশ্যন। ফাইন। চ' দেয়াৰ ফৰ নিজৰ অপশ্যনেল ছাবজেক্টৰ ৰিগাৰ্ডিং যিখিনি কাৰেণ্ট পাৰ্চপেক্টিভ চলি আছে বা যিখিনি চেলেঞ্জিং পাৰ্চপেক্টিভ নিজৰ পাৰ্টিকুলাৰ অপশ্যনেল ছাবজেক্টটোৰ লগত আছে, সেই অপশ্যনেল ছাবজেক্টটো লৈ আমি গোটেই যাত্ৰাটোত কি শিকিলোঁ, আমাৰ যিটো প্ৰিপেৰেশ্যনৰ যাত্ৰা আছিলে, যিখিনি শিকিলোঁ আমি কেনেধৰণে সেইখিনি অৰেলি প্ৰেজেণ্ট কৰিব পাৰিম। আমি এনেকুৱা কিছুমান বহুত এক্সপিৰিয়েঞ্চ দেখোঁ যিসকলে লিখাত খুব ভাল লিখিব পাৰে, কিন্তু যেতিয়া 7-8জন মানুহৰ সন্মুখত বহি থাকে, ডিগনিটৰিজ যেতিয়া 7-8জন সন্মুখত বহি থাকে, এটা এনভাইৰনমেণ্ট, এটা ইণ্টাৰভিউ চিটুৱেশ্যন থাকে, এটা পেনিক কৰি যায় বহুত মানুহে। বহুত কথা জানে কিন্তু সেই বস্তুটো কেতিয়া প্ৰেডিক্ট কৰিব নোৱাৰে। ৰাছিয়া ইউক্ৰেইন নজনা মানুহ খুব কমেই আছে আজিৰ ডেটত, যিসকলে চিভিল ছাৰ্ভিচেছ প্ৰিপেয়াৰ কৰিছে সকলোৱে জানে ৰাছিয়া ইউক্ৰেইনত কি চলি আছে, ক'ল্ড ৱাৰৰ তাত কেনেকৈ ক'ল্ড ৱাৰৰ গুৰিত আছে, কেনেকৈ 2014 ইউক্ৰেইন ইনভেশ্যন বা ইউক্ৰেইন কনফ্লিক্ট
কেনেধৰণে ৰিলেটেড সকলো বস্তুবোৰ আমি জানো কিন্তু যেতিয়া এটা পাৰ্টিকুলাৰ এনভাইৰনমেণ্টত আমি সোমাওঁ এটা পাৰ্টিকুলাৰ যেতিয়া ইণ্টাৰভিউ ছেটআপত আমি সোমাওঁ তেতিয়া আমাৰ এটা প্ৰেছাৰ আহে আমি পেনিক কৰোঁ যাৰ ফলত আমি বহুত মানুহে আমি দেখিবলৈ পাওঁ নিজৰ পাৰ্চনেলিটিটো আমি লুজ কৰোঁ তাত গৈ পেলাই চ' উই হেভ টু বি ভেৰি ভেৰি কনফিডেণ্ট এবাউট আৱাৰ অপশ্যনেল ছাবজেক্ট ৰিগাৰ্ডিং যাতে কোনো প্ৰশ্ন মিছ নহয় তাৰ ওপৰত আমি খুব চকু ৰখাটো ইম্পৰ্টেণ্ট এনেকুৱা পাৰ্চনেল আৰু অপশ্যনেল ছাবজেক্ট মিলাই কিছুমান কুৱেশ্যন আহিব পাৰে যে ফৰ এক্সাম্পল আপুনি PSR অপশ্যনেলটো কিয় ল'লে বা কেমেষ্ট্ৰি অপশ্যনেলটো কিয় ল'লে হোৱাট পাৰ্চনেল থিংছ হেভ মটিভেটেড ইউ টু টেক PSR অপশ্যন ৰাইট তাত গৈ পেলাইতো আমি এইটো কথা ক'লে নহ'বগৈ যে নোটছবিলাক বজাৰত খুব পোৱা গৈছিলে কাৰণে PSR অপশ্যনেলটো মই ল'লোঁ চ' ইউ হেভ টু হেভ এ ভেলিড জাষ্টিফাইবল আনচাৰ ফৰ এভৰিথিং ডেট ইউ হেভ ডান ইন ইউৰ জাৰ্ণি সেই বস্তুখিনি খুব ইম্পৰ্টেণ্ট ডেট ইজ দ্য ছেকেণ্ড পাৰ্টটো হৈছে কাৰেণ্ট এফেয়াৰ্ছ আৰু নিজৰ ষ্টেট ৰিগাৰ্ডিং কনচেপ্টবিলাক ঠিক আছে কাৰেণ্ট এফেয়াৰ্ছত কি চলি আছে দেশ দুনিয়াত কি তেনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰেল প্ৰব্লেম কেনেকুৱা ধৰণৰ ইণ্ডিয়া ফেচ কৰি আছে ভেৰি কমন এৰিয়াজ অফ কুৱেশ্যন আৰ ইনফ্লেশ্যন ভেৰি কমন এৰিয়াজ অফ কুৱেশ্যন আৰ এগ্ৰিকালচাৰেল প্ৰব্লেমছ ইন ইণ্ডিয়া এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন ইন ইণ্ডিয়া এইবিলাক খুব পপুলাৰ টপিক gender issues these are very popular topics there are possibilities that this kind of questions might be asked to you so you have to be aware about the current most relevant topics across you that are happening across you so interview এনেকুৱা বহুত বাৰ হৈছে যে খোজকাঢ়ি উঠি গৈ আছে পাৰ্টিকুলাৰ বিল্ডিংটো তোমাক সুধি দিলে how many stairs have you climbed to reach this particular interview hall so the thing is that for interview you have to be very very observant যি বস্তু তোমাৰ আশে পাশে চলি আছে ট্ৰাই টু বি ভেৰি অবজাৰ্ভেণ্ট এবাউট অল দ'জ থিংছ তোমাক হয়তো সুধি দিব পাৰে খিৰিকীখনৰ বাহিৰেদি চাই তুমি কি দেখিছা and what are the things that strike your mind when you look out of this window and when you see the for example GS road or for example whatever যিকোনো জায়গাত হ'ব পাৰে তোমাক সুধিব পাৰে খিৰিকীদি চাই বাহিৰলৈ যিখিনি বস্তু দেখিছা how is it going to relate you how do you relate to these particular things এনেকুৱা ধৰণৰ কিছুমান trivial question আহাৰ in fact instances আছে আগতে so most important thing for interview I'm saying once again is your personality and your observation skills how are you going to observe things around you and how you are going to convince the particular examiner about that particular thing that you are being asked pillars of your preparation for interview jodi ami set koribole jao what can be some of the pillars upon which you have to focus to improve your interview skills prothom kotha tu hoise your personality moi to already koisu your presentability how presentable you are on the day of interview কিমান how professional you are on the day of example because কাইলৈ পৰখিলে এজন প্ৰশাসনিক বিষয়া হ'ব এজন পুলিচৰ হয়তো DSP হ'ব পাৰা এজন ACS অফিচাৰ হ'ব পাৰা এজন টেক্সৰ ইনস্পেক্টৰ হ'ব পাৰা টেক্সৰ সুপাৰিনটেণ্ডেণ্ট হ'ব পাৰা so you need to have a particular amount of personality particular set of personality traits which is very very important যেটো প্ৰথম কথা লক্ষ্য কৰিব ইন্টাৰভিউত so you must develop your personality you must develop your speaking capacity you must develop your convincing capacity in speaking এজন মানুহৰ লগত কথা পাতিলে কেনে ধৰণে তেখেতক কনভিন্স কৰিব পাৰিবা কাইলৈ পৰখিলে এজন ACS অফিচাৰ হ'লে বিভিন্ন স্পেয়াৰৰ মানুহৰ লগত ইণ্টাৰেকশ্যন হ'ব কোনোবা এজন তোমাৰ ডিষ্ট্ৰিক্টৰ বা গাঁৱৰ কোনোবা এজন মানুহৰ লগতো ইণ্টাৰেকশ্যন কৰিব লাগিব ছিনিয়ৰ ACS অফিচাৰ বা ছিনিয়ৰ অফিচাৰসকলৰ লগতো ইণ্টাৰেক্ট কৰিব লাগিব MLA MP লগত ইণ্টাৰেক্ট কৰিব লাগিব মিনিষ্টাৰ্ছৰ লগত ইণ্টাৰেক্ট কৰিব লাগিব চ' এনেকুৱা ধৰণৰ ইণ্টাৰেকশ্যনছবিলাকত তোমাৰ পাৰ্চনেলিটিটো ইম্পৰ্টেণ্ট আৰু সেই বস্তুটো খুব স্পেচিফিকেলি বিচাৰিব ইন টাৰ্মছ অফ ইণ্টাৰভিউ দেট ইজ দ্য ফাৰ্ষ্ট থিং এণ্ড ছেকেণ্ড থিং ইজ ইউৰ পাৰ্চপেক্টিভ what is your perspective about any particular problem question এনেকুৱা ধৰণৰ question সোধে যে imagine you are the prime minister of this country and so problem has come in front of you how you are going to solve that particular problem so you have to be able to have a perspective of that particular thing that particular instance that particular occasion so that you can bring a problem solving approach is very very important in terms of interview বিভিন্ন বাৰ এনেকুৱা প্ৰশ্ন সোধে আপুনি কি প্ৰিফাৰেন্স ল'ব বিচাৰিছে ৰাইট আপোনাক সুধিব আপুনি কি প্ৰিফাৰেন্স ল'ব বিচাৰিছে do you want to be an ACS officer IAS officer PS officer why you want to be a police officer why you don't want to be a civil service officer why you don't want to be a tax collector or tax officer or tax superintendent so এনেকুৱা ধৰণৰ যিবিলাক perspective level of question সেই perspective level of question is going to be the second pillar for us fine third pillar is going to be your information base কিমান তুমি সজাগ মই অলপ আগতেও কৈছিলোঁ observation level information level knowledge level কিমান তুমি সজাগ what is your amount of information base that you have for about any particular issue that is being asked so with সেইটো কথা কিন্তু নিৰ্ঘাত অকল পাৰ্চনেলিটি ভাল হ'লে অকল কনভিন্স কৰিব পাৰিলে বোলে একো ইনফৰমেশ্যন লেভেল নাই ইনফৰমেশ্যন লেভেল জিৰ' তেনেহ'লে ইউ আৰ নট গোইং টু ক্লিয়াৰ ইণ্টাৰভিউ বাট we believe that because mains exam already clear কৰা হৈছে so informationer levelত খুব বেছি যে এটা requirement আছে সেই কথাটো মই নাভাবো because you have already cleared mains examination already বহুতখিনি পঢ়া শুনা কৰা হৈছে সবে নিজৰ ফিল্ডত নিজৰ স্ফিয়াৰত already কৰি আছে কিছুমান ইঞ্জিনিয়াৰ already কিছুমান already PhD কিছুমান already ক'বাত assistant professor পঢ়াই আছে so I am not going too much into the information amount of thing information to লাগিবই there cannot be any denying to that particular point
important pillar for you is going to be your skill of presentation. And 1 or 4 দুইটা বস্তুৱে related, your personality traits, your personality personal choices, the choices that you have made. এনেকুৱা প্ৰশ্ন সুধিব পাৰে যে তুমি হায়াৰ ছেকেণ্ডেৰীত দেখোন তুমি ছায়েন্স লৈছিলা, you have studied physics and chemistry in higher secondary, আজি ডেটত তুমি ইংলিছৰ এজন এছিষ্টেণ্ট প্ৰফেচাৰ, why you make this personal choice? বিভিন্ন ধৰণৰ কথা হ'ব পাৰে, there can be a different amount of private information, different number of questions in your personal sphere. তুমি হয়তো ক'ৰবাত এতিয়া ডাক্তৰ, ক'ৰবাত MBBS প্ৰেক্টিছ কৰি আছা, they might ask you, you are a doctor, you can be a successful doctor in few years, the society needs doctors, why are you then coming to become a civil servant? Fine, সুধিব পাৰে যে তুমি কলকাতা ইউনিভাৰ্চিটি বা প্ৰেচিডেন্সি ইউনিভাৰ্চিটি বা দিল্লী ইউনিভাৰ্চিটিৰ পৰা তুমি MA MPhil কৰি ওলাই আহিছা, you could have gone for academics, you could have taught other people the traits of your trade, why are you coming as a civil servant officer? So এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক যাতে আমি ভালকৈ জাষ্টিফাই কৰিব পাৰোঁ, তাৰ কাৰণে আমাক প্ৰিপেৰেশ্যন লাগিব, এটা ছেট অফ ডেটাবেছ, set of information লাগিব, because these are the very common questions, and optional subject regarding information is important because ইয়াৰ সম্ভাৱনা খুবেই কম যে এজন কেমিষ্ট্ৰি ষ্টুডেণ্টক কিবা এটা ডিটেইলছত একেবাৰে বায়'লজি কথা এটা বা ডিটেইলছত কিবা এটা ছ'চিয়লজি কথা এটা সুধিব আৰু তেওঁ এক্সপেক্ট কৰিব যে তেওঁ কাৰেক্ট আনচাৰটো দিয়ক বুলি। ফাইন, যদিও কিবা এটা কুৱেশ্যন সোধেও, they will only see how you are going to present, what is your perspective, not necessarily you are going to be very strong, হাইড্ৰজেন অক্সিজেন মিলাই যে কিবা এটা বস্তু হয় সেইটো এজন PSR ষ্টুডেণ্টে নাজানিব পাৰে, that is justified, but how you are going to deal that situation, how you are going to tackle that particular situation. কাইলৈ পৰহিলে ACS অফিচাৰ হ'লে বিভিন্ন ধৰণৰ এনেকুৱা চিটুৱেশ্যন আহিব পাৰে that is going to be that you are going to be facing for the first time, but how are you going to tackle that particular situation is what is going to be looked at in the interview. So সকলোৰে ভাল হ'ব, আমাৰ Lucent IAS already mock interview বা interview sessionৰ আয়োজন কৰিছে, so if you have any queries, if you have any doubts, you can feel free to contact Lucent IAS, or you can personally contact me for any kind of information and any kind of details. So all the best to all of you, আৰু যিসকলে unfortunately could not make it to the interview, I'll be happy to individually and personally speaking to all of you. Do get in touch with Lucent IAS for any further information that you require. Thank you.